আমার জিকে গুরু আসাম এন্ড নর্থ ইস্ট সিরিজৰ এইটো 5 নম্বৰ ভিডিঅ'। তো ইয়াতে আমি খুব কম সময়ৰ ভিতৰত গুৰুত্বপূৰ্ণ 25টা এম চি কিউ আলোচনা কৰাৰ কাৰণে চেষ্টা কৰিম। আহক আমি ভিডিঅ'টো দীঘলীয়া নকৰি আৰম্ভ কৰি দিওঁ। তো প্ৰথম কুৱেশ্যনটো আছে, দ্য নেশ্যনেল ইনষ্টিটিউট অফ ডিজাইন অসমৰ কোনখন চহৰত অৱস্থিত? আৰু ইয়াৰে অপশ্যনত দেখা পাইছে, অপশ্যন এ নগাঁও, অপশ্যন বি শিৱসাগৰ, অপশ্যন ডি যোৰহাট আৰু অপশ্যন ডি গুৱাহাটী আছে। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি থকা যোৰহাট। গতিকে নেক্সট কুৱেশ্যন নম্বৰ টুত দিয়া আছে, উত্তৰ পূবৰ মাটিত প্ৰথমখন বিমান কোনখন চহৰত অৱতৰণ কৰা হৈছিল? আৰু ইয়াৰে অপশ্যন এত আছে শিৱসাগৰ, অপশ্যন বিত আছে যোৰহাট, অপশ্যন চিত আছে ডিব্ৰুগড় আৰু অপশ্যন ডিত আছে গুৱাহাটী। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি অপশ্যন বিত থকা যোৰহাট। আজিৰ 3 নম্বৰ কুৱেশ্যন হৈছে, কোনখন জিলাত ভোটদল নৃত্যৰ বিকাশ হৈছিল? ইন হুইচ ডিষ্ট্ৰিক্ট দ্য ভোটদল নৃত্যৰ ডেন্স ৱাজ ডেভেলপ? ইয়াৰে অপশ্যন এ কামৰূপ, অপশ্যন বি নগাঁও, অপশ্যন চি বৰপেটা, অপশ্যন ডি যোৰহাট। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে বৰপেটা, অৰ্থাৎ অপশ্যন চি ৰাইট এনচাৰ। কুৱেশ্যন নম্বৰ 4, শিৱসাগৰ ৱাজ দ্য কেপিটেল অফ আহোম কিংডম ফ্ৰম 1699 to, অৰ্থাৎ 1699 চনৰ পৰা কোন চনলৈকে শিৱসাগৰ আহোম ৰাজ্যৰ ৰাজধানী আছিল? আৰু অপশ্যন এত আছে 1788, অপশ্যন বি 1783, অপশ্যন চি 1770 আৰু অপশ্যন ডিত আছে 1765। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ 1788ৰ পৰা। কুৱেশ্যন নম্বৰ 5, হুইচ অফ দ্য ফ্ল'য়িং প্লেচ ইজ বিজনেছ হাফ অফ দ্য নাগালেণ্ড? তলৰ কোনটো ঠাই নাগালেণ্ডৰ ব্যৱসায়িক কেন্দ্ৰ আছিল? অপশ্যন এ নাগা হিলছ, অপশ্যন বি কোহিমা, অপশ্যন চি ডিমাপুৰ, অপশ্যন ডি ধুবুৰী। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ডিমাপুৰ, অপশ্যন চি ডিমাপুৰ। যাওক কুৱেশ্যন নম্বৰ 6, কোন আহোম ৰজাই শংকৰদেৱৰ জোঁৱাই বৰ হৰি ভূঞাক ফাঁচীৰ নিৰ্দেশ দিছিল? ইয়াৰে অপশ্যন এত আছে চুদাংফা, অপশ্যন বিত আছে চুৰাম্ফা, অপশ্যন চিত আছে চুটিংফা আৰু অপশ্যন ডিত আছে চুকলিংমুং। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে চুকলিংমুং, অৰ্থাৎ অপশ্যন ডি হৈছে ইয়াৰে শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ 7, হুইচ ইজ অলছ' নন এজ দ্য লুইত কোঁৱৰ অফ আসাম? অসমৰ লুইত কোঁৱৰ বুলি কাক জনা যায়? ইয়াৰে অপশ্যন এ পাৰ্বতী প্ৰসাদ বৰুৱা, অপশ্যন বি বিষ্ণু প্ৰসাদ ৰাভা, অপশ্যন ডি ৰুদ্ৰ বৰুৱা আৰু অপশ্যন ডি জ্যোতিপ্ৰসাদ আগৰৱালা। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ৰুদ্ৰ বৰুৱা। ইয়াৰে কুৱেশ্যন নম্বৰ 8, তলৰ কোনজন অসম সাহিত্যসভাৰ সভাপতি নাছিল? অপশ্যন এ বিষ্ণু প্ৰসাদ ৰাভা, অপশ্যন বি প্ৰসন্নলাল চৌধুৰী, অপশ্যন চি নলিনীবালা দেৱী আৰু অপশ্যন ডি চন্দ্ৰধৰ বৰুৱা। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে বিষ্ণু প্ৰসাদ ৰাভা, অৰ্থাৎ অপশ্যন ইয়ে হৈছে ইয়াৰে শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ 9, টোটেল নাম্বাৰ অফ এলিফেণ্ট ৰিজাৰ্ভ ইন আসাম? অসমত মুঠ হাতী সংৰক্ষিত বনাঞ্চলৰ সংখ্যা হৈছে অপশ্যন এ 3, অপশ্যন বি 4, অপশ্যন চি 5, অপশ্যন ডি 6। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 5, 5খন হাতী সংৰক্ষণ বনাঞ্চল অসমত অৱস্থিত আছে। কুৱেশ্যন নম্বৰ 10, এলাহাবাদ স্তম্ভৰ শিলালিপিৰ মধ্য অসমৰ কথা কেনেদৰে উল্লেখ আছে? লোহিত, দাবাকা, প্ৰাগজ্যোতিষপুৰ আৰু কামৰূপ। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে দাবাকা, অৰ্থাৎ অপশ্যন বি হৈছে ইয়াৰে শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ 11, মণিপুৰৰ ৰজা বভ্ৰুবাহন কাৰ পুত্ৰ আছিল? ইয়াৰে অপশ্যন এ অৰ্জুন, অপশ্যন বি ভীম, অপশ্যন চি কৃষ্ণা আৰু অপশ্যন ডি বিধুৰ। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ অৰ্জুন। নেক্সট আছে, অসমৰ প্ৰথম ক্ৰীড়াদূত হিচাপে কাক নিযুক্ত দিয়া হৈছিল? অপশ্যন এ মহাদেৱ ডেকা, অপশ্যন বি শিৱথাপা আৰু অপশ্যন চি অংকুশিতা বৰা আৰু অপশ্যন ডি হিমা দাস। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে ডক্টৰ অপশ্যন ডি হিমা দাস। নেক্সট, পৰিৱেশবিদ ৰবীন বেনাৰ্জী সংগ্ৰহালয় আংকল ৰবীন সংগ্ৰহালয় কোনখন জিলাত অৱস্থিত? ইয়াৰে অপশ্যন এ যোৰহাট, অপশ্যন বি গোলাঘাট, অপশ্যন চি ডিব্ৰুগড় আৰু অপশ্যন ডি ধেমাজি। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ধেমাজি, অপশ্যন ডি ধেমাজি হৈছে ইয়াৰ শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যন নম্বৰ 14, হুইচ ওৱান ইজ দ্য হায়েষ্ট মাউণ্টেইন ৰেঞ্জ ইন আসাম? তলৰ কোনটো অসমৰ পৰ্বত সৰ্বোচ্চ পৰ্বত শৃংগ? আৰু ইয়াৰে
অপশন এত আছে পাটকাই রেঞ্জ, অপশন বিত আছে নামসা রেঞ্জ, অপশন সিত আছে বরাইল রেঞ্জ আর অপশন ডিত আছে বার্থর টলি রেঞ্জ। আর ইয়ার শুদ্ধ উত্তরটা হয়েছে অপশন সি বরাইল রেঞ্জ। কুয়েশ্চন নম্বর 15, হুইচ ওয়ান অফ দ্য ফ্লোয়িং ইজ দ্য ওল্ডেস্ট মসজিদ ইন আসাম। তলর কোনটো মসজিদ অসমের আটাইতকৈ পুরনি মসজিদ বলে জানা যায়। আর ইয়ার অপশন এত আছে পানবাড়ি মসজিদ, পানবাজার মসজিদ, অপশন বিত আছে পানবাড়ি মসজিদ, অপশন সিত আছে পোয়ামক্কা আর অপশন ডিত আছে নান অফ দ্য এবভ। আর ইয়ার শুদ্ধ উত্তরটা হয়েছে অপশন বিত থাকা পানবাড়ি মসজিদ, যেটো ধুবুরীত অবস্থিত। কুয়েশ্চন নম্বর 16, হু ওয়ান দ্য সাহিত্য একাডেমি অ্যাওয়ার্ড 2017 ইন আসামিস ল্যাঙ্গুয়েজ। অসমীয়া ভাষা 2017 চনের সাহিত্য একাডেমি বঁটা লাভ কোনে লাভ করেছিল? আর ইয়ার অপশন এত আছে শৈলেন ভরালি, অপশন বিত আছে লীনা শর্মা, অপশন সিত আছে লক্ষ্মী নন্দন বরা আর অপশন ডিত আছে জয়ন্ত মাধব বরা। আর ইয়ার শুদ্ধ উত্তরটা হয়েছে অপশন ডি জয়ন্ত মাধব বরা। 2017 অসমীয়া ভাষাত সাহিত্য একাডেমি বঁটা লাভ করেছিল। কুয়েশ্চন নম্বর 17, ইন হুইচ ইয়ার ভারত রত্ন অ্যাওয়ার্ড ওয়াজ গিভেন টু গোপীনাথ বরদলৈ পোস্টমাসলি। কোন বছরত গোপীনাথ বরদলৈক মরণোত্তরভাবে ভারত রত্ন বঁটা দিয়া হয়েছিল? আর ইয়ার অপশন এত আছে 1998, অপশন বিত আছে 1999, অপশন সিত আছে 2000 আর অপশন ডিত আছে 2001। আর ইয়ার শুদ্ধ উত্তরটা হয়েছে অপশন বি 1999। কুয়েশ্চন নম্বর 18, হুইচ ওয়ান অফ দ্য ফ্লোয়িং অলসো সার্ভ এজ এ মেম্বার অফ দ্য ভাইসরয় এক্সিকিউটিভ কাউন্সিল। তলর কোনজনে ভাইসরয় কার্যবাহী পরিষদের সদস্য হিসেবে কাম করেছিল? অপশন এ মফিজুদ্দিন আহমেদ হাজরিকা, অপশন বি হেম বরুয়া, অপশন সি কনকলাল বরুয়া আর অপশন ডিত আছে হেমচন্দ্র গোস্বামী। আর ইয়ার শুদ্ধ উত্তরটা হয়েছে অপশন সি কনকলাল বরুয়া। কুয়েশ্চন নম্বর 19, হুইচ পুরানা ওয়াজ কম্পোজ ইন আসাম। কোনটো পুরাণ অসমত রচিত হয়েছিল? অপশন এ কালিকা পুরাণ, অপশন বি বরুণা পুরাণ, অপশন সি বামনা পুরাণ, অপশন সি সৌরা পুরাণ। আর ইয়ার শুদ্ধ উত্তরটা হয়েছে অপশন এ কালিকা পুরাণ। কুয়েশ্চন নম্বর 20, ফখরুদ্দিন আলী আহমেদ ওয়াজ দেশ প্রেসিডেন্ট অফ ইন্ডিয়া। ফখরুদ্দিন আলী আহমেদ আছিল ভারতের কিমানতম রাষ্ট্রপতি? আর ইয়ার অপশন এত আছে 4, অপশন বিত আছে 5, অপশন সি 6 আৰু অপশ্যন ডিত আছে 7। আৰু আমি জানো ফখৰুদ্দিন আলী আহমেদ পাঁচতম ভাৰতৰ ৰাষ্ট্ৰপতি আছিল, পঞ্চম ৰাষ্ট্ৰপতি আছিল। কুৱেশ্চন নম্বৰ 21, হুইচ ওৱান অফ দ্য ফ্লোয়িং ইজ দ্য লাৰ্জেষ্ট মেন মেড টেংক ইন আসাম। তলৰ কোনটো টেংক অসমৰ আটাইতকৈ ডাঙৰ মানৱসৃষ্ট টেংক? অপশ্যন এ জয়সাগৰ, অপশ্যন বি গৌৰীসাগৰ, অপশ্যন ডি ৰুদ্ৰসাগৰ আৰু অপশ্যন ডি হৈছে নান অফ দ্য এবভ। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ জয়সাগৰ টেংক। কুৱেশ্চন নম্বৰ 22, আসাম ষ্টেট জু এণ্ড বটানিকেল গাৰ্ডেন ৱাজ ইষ্টাব্লিছ ইন হুইচ ইয়াৰ? অসম ৰাজ্যিক চিৰিয়াখানা আৰু উদ্ভিদ উদ্যান কোন বছৰত স্থাপন কৰা হৈছিল? আৰু ইয়াৰে শুদ্ধ উত্তৰটো কি আহক চাওঁ। অপশ্যন এত আছে 1962, অপশ্যন বিত 1959, অপশ্যন চিত 1957 আৰু অপশ্যন ডিত আছে 1955। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1957। কুৱেশ্চন নম্বৰ 23, মলয়া গোস্বামী ওৱান দ্য নেশ্যনেল ফিল্ম এৱাৰ্ড ফৰ দ্য বেষ্ট এক্ট্ৰেছ ইন দ্য এছামিজ ফিল্ম। তাত মলয়া গোস্বামী অসমীয়া ছবি কোনটোৰ কাৰণে শ্ৰেষ্ঠ অভিনেত্ৰী ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰে? অপশ্যন এ অগ্নিস্নান, অপশ্যন বি চিৰাজ, অপশ্যন চি ফিৰংগতি আৰু অপশ্যন ডি জীৱন বাতৰি। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ফিৰংগতি। কুৱেশ্চন নম্বৰ 24, হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ টু ৰিচিভ অৰ্জুন এৱাৰ্ড। অৰ্জুন বঁটা লাভ কৰা প্ৰথম অসমীয়া কোন? অপশ্যন এ হলিচৰণ নাৰ্জাৰী, অপশ্যন বি মনালিছা বৰুৱা, অপশ্যন চি ভোগেশ্বৰ বৰুৱা আৰু অপশ্যন ডিত আছে দীপংকৰ ভট্টাচাৰ্য। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ভোগেশ্বৰ বৰুৱা। কুৱেশ্চন নম্বৰ 25, হু ইজ অলছ' নন এজ দ্য লায়ন মেন অফ আসাম। অসমৰ সিংহ মানৱ বুলি কাক জনা যায়? আৰু ইয়াৰে অপশ্যন এত আছে নবীন চন্দ্ৰ বৰদলৈ, অপশ্যন বিত আছে গোবিনাথ বৰদলৈ, অপশ্যন চিত আছে মণিৰাম দেৱান আৰু অপশ্যন ডিত আছে ৰাধা গোবিন্দ বৰুৱা। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ৰাধা গোবিন্দ বৰুৱা। তো এইখিনি আছিল আজিৰ ভিডিঅ'। ভিডিঅ'টো সম্পূৰ্ণভাৱে চোৱাৰ কাৰণে ধন্যবাদ। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি আমাৰ লগতে থাকিব আৰু এনেকুৱা ভাল ভাল ভিডিঅ' অনাৰ কাৰণে আমাক উৎসাহিত কৰিব। ধন্যবাদ।